তারৰ তালিকাক লৈ কংগ্ৰেছ বিধায়ক কমলাখ্যৰ পুৰকায়স্থৰ বিস্ফোৰণ ভূপেন বৰাই AICCক দিয়া নাই কোনো তালিকা দিল্লীত ভূপেন বৰাই জিতেন্দ্ৰ সিংক গদ্দাৰ বিধায়কৰ তালিকা দিয়া বুলি দাবী কৰিছিল জিতেন্দ্ৰ সিংহে গদ্দাৰ বিধায়কৰ বিৰুদ্ধে ব্যৱস্থা ল'ব বুলি ঘোষণা কৰিছিল 10 আগষ্টত অসমলৈ অহাৰ কথা জিতেন্দ্ৰ সিং তাৰ পূৰ্বে এই বিস্ফোৰণ কমলাখ্যৰ পুৰকায়স্থৰ আৰু তাৰ পাছতে স্বাভাৱিকতে এটা প্ৰশ্ন উত্থাপিত হৈছে আমি তেওঁৰ প্ৰশ্ন বা তেওঁ কৰা এই অবতারণার কথা আপোনালোকক জানাবলৈ চেষ্টা কৰিম আনকাত তেখেতৰ ভাষ্য শুনাম কিন্তু কথাটো হৈছে গদ্দাৰৰ তালিকাক লৈ কংগ্ৰেছৰ বিধায়ক কমলাখ্য দেৱ প্ৰকাশ্য এই বিস্ফোৰণ ঘটাইছে যে ভূপেন বৰাই AICCক কোনো তালিকাই দিয়া নাই আগবঢ়াইছো তেখেতৰ সময় ভাষ্য কাৰণে হাইকমাণ্ডৰ ওপৰত ব্যস্ত কৰা হৈছে ঘটনাটো সম্পূৰ্ণ ঘটনাটো 9 তাৰিখে আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া আহিব তাৰ পিছতে নিশ্চয়তো পৰ্যালোচনা কৰিব আৰু কিছুমান এনেকুৱা হয় যে কিছুমানৰ বডি লেংগুৱেজ দেখিলে গম পোৱা যায় বস্তুটো আৰু কেনেকুৱা কি আছে কি আছে বিষয় আছে কাৰ লগত কি আছে নিশ্চয় এইটোৰ ওপৰত অধ্যয়ন হ'ব অধ্যয়ন কৰি কৰি নিশ্চয় ব্যৱস্থা লোৱা হ'ব আৰু মই ভাবোঁ এইটোৰ পৰা কঠোৰৰ পৰা কঠোৰলৈ ব্যৱস্থা লোৱা হওক আৰু এইটো মই হাইকমাণ্ডক মই অনুৰোধ জনাওঁ জেহাদী প্ৰসংগত সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীক জাবৰৰ সৈতে তুলনা কৰিলে ৰাইজৰ দলৰ বিধায়ক অখিল গগৈয়ে সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীক সমাজৰ আৱৰ্জনা আখ্যা দিছিল তেখেতে রাজ্যত কেইবাটাও জেহাদী গ্রেপ্তার হওয়ার পিছত জেহাদীসকলক সমুলঞ্চে উৎখাত করার লগতে মাদ্রাসাক লৈ বিতর্কিত মন্তব্য করেছিল জনার্দন দেবগোস্বামীয়ে লগতে জেহাদীক প্রতিহত করবলে কিন্তু টাস্ক ফোর্স গঠনেরও আহ্বান করেছিল গোস্বামীয়ে তার পিছতে অখিল গগৈয়ে সমাজের জাবর আখ্যা দিলে সত্রাধিকারগীক সত্রাধিকারজনের মানে মানসিক বিকৃতি ঘটেছে সত্রাধিকারের কাম কি সত্র পরিচালনা করা আর সত্রাধিকারে হিন্দু মুসলমানের সংঘাত লগাবর কারণে অনবরতে কাম করে থাকে গতি এনেকা সত্রাধিকার আসলতে সমাজের আবর্জনা এনেকা সত্রাধিকারক সমাজখনে বর্জন করা উচিত আর মানে ভাবো যে এনেকা সত্রাধিকারক সত্রাধিকার পদবীর পর রাইজে খেদি পঠিয়া দরকার।